Hello guys, drone এখনত ভিডিও বনাবলৈ সকলোৱে মন যায় নহয়নে কিন্তু drone কিনিব নোৱাৰো বহুত পইচা আৰু কাৰবাৰ ওচৰত যদি ভাড়ালৈ বিচাৰি যাওঁ বহুত ভাড়া তো সেইকাৰণে ভাবিলোঁ ড্ৰোনৰ লেখীয়া শ্বট উঠাব পৰা ভিডিও ল'ব পৰা এনেকুৱা এটা বস্তু বনাওঁ যিটো নেকি আমি নিজে ঘৰতে বনাব পাৰিম তো সেইকাৰণে আহক প্ৰথমে দেখাম আপোনালোকক কেনেকৈ বনাওঁ আৰু এতিয়া পথাৰত জানেই আপোনালোকে কিমান ধুনীয়া এটা পৰিৱেশ হৈ আছে ধান ওলাইছে সেইখিনি প্ৰথম পথাৰত ভিডিও কৰিমগৈ আমি গৈ তো আহক চাই থাকক যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি নাপাহৰিব তো চাওক এতিয়া দৰকাৰ হ'ব আমাক কি মই দেখাইছোঁ চাব দেই প্ৰথমে আপোনাক এডাল ষ্টেণ্ড লাগিব এডাল আগতে মোৰ অলপ বেয়া আছিলে মই নতুনকৈ বনাই লৈছিলোঁ এডালত এনেকুৱা এডাল ষ্টেণ্ড লাগিব আৰু এডাল ডাঁৰ লাগিব মই দেখাই দিছোঁ চাওক এডাল দেখিছেনে ডাঁৰডাল লৈছোঁ বা ডাঁৰ নল'লে এনেকুৱা আপুনি মাৰিও ল'ব পাৰে এডাল দীঘল এডাল মাৰি লৈছোঁ ৰছী আৰু কৰ্ড প্ৰথমে ইয়াতে কাটি ল'ম তো দেখিছে এডাল কাটি ল'লোঁ এতিয়া আমি এডাল ইয়াত লগাব লাগিব ইয়াতে বান্ধিব লাগিব ধুনীয়াকৈ টাইটকৈ যাতে পৰি নাযায় মই প্ৰথমে বান্ধি লওঁ আপোনালোকক দেখাই আছোঁ তো চাওক মই এতিয়া এইটো বান্ধি ল'লোঁ ভালকৈ একদম পূৰা টাইট হৈ গ'ল এখাই নাযায় আৰু আপোনালোকে গম পাইছেই চাগে দেই এতিয়া আমি কি বনাবলৈ গৈ আছোঁ হ'লেও আপোনালোকে লাষ্টলৈকে চাওক তাতে গোটেই ভিডিঅ'খিনি শেষত দি থোৱা আছে কেনেকুৱা শ্বট উঠিছে তো এতিয়া দেৰি নকৰোঁ আহক পথাৰৰ ফালে যাওঁ হেল্ল' গাইজ এয়া আমাৰ এতিয়া ড্ৰোন আমি লৈ আহি আছোঁ ড্ৰোন মানে কান্ধত আনিবলগীয়া হৈছে দেই দুটা মানুহে আনিবলগীয়া হৈছে এখন লাপি লোপা ড্ৰোন নহয় আকৌ তো আমি দুটা আনি আছোঁ ড্ৰোন এতিয়া আপোনালোকক পথাৰৰ মাজত দেখাম ড্ৰোন কেনেকুৱা ধৰণৰ শ্বট উঠে নাজানো তো আপোনালোকে ট্ৰাই কৰি চাব পাৰিব এবাৰ ঘৰত আমি এতিয়া গোটেই পথাৰখন উঠাম তো মানুহে দেখি আমাক হাঁহিছে এতিয়া হাঁহিলেও উপায় নাই আমি ট্ৰাই কৰিম এতিয়া চাই থাকক প্ৰথমে কেমেৰাটো ফিটিং কৰি লওঁ ড্ৰোনত এতিয়া চাবলৈ আমাৰ দৰ্শক আহি গ'ল কেমেৰা ফিটিং কৰিম ইয়াত ড্ৰোন এতিয়া আমি পথাৰত নমাই দিম পথাৰৰ পৰা আমি এনেকৈ যাম অলপ দেখাম কেনেকুৱা লাগে চাই থাকিব দেই যদিহে ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি নাপাহৰিব এতিয়া কেমেৰা ষ্টাৰ্ট কৰি দিলোঁ আমি এতিয়া পথাৰত নাহিম আমি এটা ভিডিঅ' কৰা আৰম্ভ কৰি দিলোঁ তো আপোনালোকে গোটেই ভিডিঅ'কেইটা লাষ্টলৈকে চাওক চাই পিনি আপোনালোকে লাষ্টত কমেণ্ট এটা কৰি জনাব দেই গাইজ দেখিছেনে বাৰু ইমান ধুনীয়া ফটো আহিছে বাহ মই ভবা নাছিলোঁ দেই মানে ড্ৰোন নোহোৱাকৈ যে ড্ৰোনৰ দৰে ইমান ধুনীয়া শ্বট উঠাব পাৰি আৰু লাষ্টলৈকে বহুতকেইটা ভিডিঅ' আছে দেই আপোনালোকে চাই যাব গোটেইকেইটা সম্পূৰ্ণ চাইহে আপোনালোকে কমেণ্ট কৰিব দেই তো হেল্ল' গাইজ কেনেকুৱা দেখিলে আপোনালোকে কমেণ্ট কৰি জনাব দেই আমাৰ ড্ৰোন শ্বটটো তো মানে আপোনালোকেও এনেকুৱা ভিডিঅ' বনাব পাৰিব বনাওঁ বুলি ক'লে আৰু যদিহে মানে ভিডিঅ'টো লৰি থাকে তেতিয়া আপুনি কেপকাটত বা VN এপছত গৈ পিনি ষ্টেবিলাইজেশ্যন মোডটো অন কৰি ল'ব পাৰিব আৰু যদি সেই দুটা এপছ আপোনালোকৰ ওচৰত নাই তেতিয়াহ'লে গুগল ফটোছত আপোনালোকে ষ্টেবিলাইজেশ্যন মোডটো অন কৰি ল'ব পাৰিব যদিহে সেইটো বিষয়ে নাজানে গুগল ফটোছত কেনেকৈ ষ্টেবিলাইজেশ্যন কৰিব পাৰি তো যদি কমেণ্ট এটা কৰি জনাব যোনে নাজানে মই আপোনালোকক দেখাই দিম এনেকুৱা ধৰণে ষ্টেবিলাইজেশ্যন কৰিব পাৰি তো যদিহে ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ